বান্ধৱীসকল, মোৰ নাম নমিতা পেগু। মই আজি আকৌ অন্য এটা বিদ্যালয়লৈ আহিছোঁ আপোনালোকক। মই আজি পানীপুৰি আৰু মেগী, জৰা মেগী আপোনালোকক খাই কিনি দেখুৱাম। এয়া মেগী, এইটো এতিয়া মই বনাম, চচপেনতে বনাম। আৰু এতিয়া পিঁয়াজটো লগাই লৈছোঁ, এতিয়া উতলিলে এতিয়া মই হেৰি কৰি দিম। আজি মজা কেইখন আৰু দেই, এয়া উতলি আছে, মই খাই পোৱা নাই, কিন্তু আজি খাই চাম কিমান জ্বলা। মানুহে কয় বহুত জ্বলা জ্বলা বুলি, কিন্তু জ্বলাও মই খুব খাওঁ বাৰু। টমাটৰ পিঁয়াজ লগাই দিছোঁ, ধনিয়া অকণমানো দিব লাগিব। বান্ধৱীসকল, আমাৰ এয়া মেগী ৰেডি, আৰু এয়া পানীপুৰি ৰেডি হৈ গ'ল। এইটো কিবা পানীপুৰি, এইটো পানীটো, এইটো পুৰিটো, এইটো পানী ন, আৰু এয়া হৈছে আমাৰ মেগী, জ্বলা মেগী। এয়া হৈছে আমাৰ মেগী, জ্বলা মেগী। এয়া হৈছে পুৰি আৰু এইটো হৈছে পানী। এতিয়া খাওঁ। ৱা, ইমান ধুনীয়া গোন্ধ হৈছে, আপোনালোকে খাবলৈ মন গৈছে চাগে, মজা গৰম গৰম। জ্বলা আছে বহুত। টেষ্টি, খুব জ্বলা। জ্বলা আছে দে, আপোনালোকে বনাই কিনে খাই চাবচোন, বহুত জ্বলা, কিন্তু টেষ্টি আছে, জ্বলাটো নাথাকিলে ক'ত টেষ্টি হ'ব।
আপনাদের বনাই খিনি খাই চাব, জাল কিন্তু বহুত টেস্টি। এয়া হৈছে মেগি, মেগি হে কেতিয়া এতিয়া পানী পুৰি খাম। এয়া হৈছে পুৰি, এয়া হৈছে পানী। এয়াও জ্বালাকে দিছো পানী। বা ইমান ডাঙৰ আইডিয়া দিছে, মুখতে নবৰবা। পানি ওলাই গ'ল।
এয়া হৈছে পানী। টেষ্টি, বহুত মজা লাগিল। আপোনালোকে বনাই কিনে খাই চাব, এনে খাই চাগে সবেই খায়। এইটো থেংক ইউ, বাই বাই।